এই পিঠাটো বাৰু আপোনালোকে খাই পাইছেনে বিৰাটেই টেষ্টি হয় আৰু অতি সহজতে বনায় মই আজি বনালোঁ ভাবিলোঁ ভিডিঅ' এটাকৈ কৰি লওঁ নেকি এতিয়া ভোগালী গৰু বতৰ চলি আছে সকলোৰে ঘৰত গ'লে কেৱল পিঠা আৰু পিঠা ৰাতিপুৱা সোনকালে শুই উঠি গা পা ধুই অলপ মুখত কিবা এটা খহি ল'লোঁ নহ'লে মুখখন ইমান ফটা ফটা দেখে ঠাণ্ডা দিনত অৱশ্যে এইটোৱে বেয়া আৰু মোৰ উটটো যে ইমান ফাটে অলপমান লিপ লছ লগাই কামটো কৰিবলৈ আগবাঢ়ি গ'লোঁ বিহুতে পিঠা বনাবলৈ বুলি মায়ে চাউল খুন্দিছিলে সেই চাউলৰ গুৰিকৈ অলপ বাচি গলমিলে সেইখিনি দিয়ে বনাই দিওঁ এয়া হৈছে লাইশাক মায়ে ৰাতিপুৱা সৰু সৰুকৈ লাইশাকখিনি খুটি দিছিলে লগতে এয়া লৈছোঁ মই বইল কৰা আলু যিহেতু লাহে লাহে অলপমান ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ ইয়াত দিছোঁ মই অলপ সৰু সৰুকৈ কটা পিঁয়াজ লগতে দিছোঁ আদা নহৰুৰ আদা নহৰু পিচি লৈছিলোঁ ইয়াত লগতে মই দিছো ইয়াত মই সকলো বস্তু সোৱাদ অনুসৰি লৈছোঁ ইয়াত দিছোঁ মই হালধি গৰম মছলা জিৰা পাউদাৰ মিট মছলা ৰেড চিলি পাউদাৰ সকলোখিনি দি সোৱাদ অনুসৰি নিমখ দি এনেদৰে ভালকৈ অলপ মঠি লৈছোঁ এনেকৈ চাউল গুড়ি দিয়াৰ আগতে এইবোৰ দি মঠি ল'ব লাগে তেতিয়া অলপ সহজতে হৈ যায় আৰু সোনকালে মিলাবলৈ বেছি কষ্ট নহয় ইয়াত মই যিমানখিনি দৰকাৰ সিমানখিনি মই চাউল গুড়ি লৈ তাত পানী দি ভালকৈ এনেদৰে মিহলি লৈছোঁ জুই জ্বলাই ইমান ঠাণ্ডা জুইত খানা বনাই ভালে লাগে মানে খানা হৈ যায় লগতে হাত ভৰিও গৰম থাকে গেছতকে কিন্তু জুইতহে সোনকালে খানা হয় যেন মোক লাগে আৰু আপোনালোকে বাৰু কি ভাবে পাতল পাতল খৰি দিলো সোনকালে জুইখিনি ধৰি গল কেৰাহীখন পিছে লেতেৰা কেৰাহী বুলি নক'ব দেই এইখন কেৰাহীখন একচুৱেলি ক'লা আছে মানে লোৰ কেৰাহী ন লোৰ কেৰাহীটো ক'লাই থাকে আৰু ইয়াত মানে তেলত দিয়া বস্তুবোৰ ফ্ৰাই কৰিবলৈ ভাল লাগি নধৰে কেৰাহীটো কিন্তু সৰু মানে কিবা এটা মৰম লাগে আৰু কেৰাহীটো মায়ে তেলপিঠা বনোৱাত তেল আছিলে সেইবাবে মই ইয়াত অলপমান মানে বেছিকৈ দি ল'লোঁ আপোনালোকে বাৰু জোৰ বেছি ভাল পায়নে গেছ মোক কিন্তু গেছতকৈ বেছি জুইটোহে ভাল লাগে কিন্তু গৰম দিনতহে জুইত বনাব নোৱাৰি আৰু এইফালে আমাৰ থৈ দিয়া পেষ্টখিনি অলৰেডি মানে ৰেডি হৈ গৈছে ইয়াত মই আৰু অলপমান চাউল গুড়ি দি পিনে ভালকৈ এনেদৰে মানে মিহলাই ল'ম ভিডিঅ'টো অলপমান ফাষ্ট কৰি দিছোঁ যাতে মানে ভিডিঅ'টো বেছি দীঘলীয়া নহয় এইদৰে এনেদৰে ভালকৈ মিহলাই ল'ব লাগে এতিয়া লাহেকৈ আপুনি যিমানটো চাইজত বনাব বিচাৰে যিমান সৰু ডাঙৰ বনাব বিচাৰে সিমান সৰু ডাঙৰত আপুনি দিব পাৰে বোলে ভালকৈ তেলখিনি গৰম হৈ গৈছে ইয়াত মই প্ৰথম এটা লাহেকৈ দি চাওঁ বাৰু কি হয় এতিয়া বিহুৰ বতৰৰ বাবে সকলো সকলোৰে ঘৰত মানে পিঠা আৰু সকলোবোৰ পিঠা মিঠা হোৱাৰ বাবে মানে অলপ কিবা এটা বেলেগ খাবলৈ মন যায় সেয়ে এইটো পিছে মিঠা পিঠা নহয় ইয়াত নিমখ আপুনি জলকীয়াও দিব পাৰে কিন্তু আমাৰ ঘৰত জলকীয়া খোৱাৰ মানুহৰ নাই বাবে মই জলকীয়া দিয়া নাই অলপ মই ৰেড চিলি পাউডাৰ দি দিছোঁ আৰু হয়তো বহুতে এইটো পিঠা খাইছে আৰু যিসকলে নাই খোৱা সেইবোৰে বাৰু এবাৰ ট্ৰাই কৰি চাবচোন খাবলৈ কিন্তু যথেষ্ট সোৱাদৰ হয় কিন্তু পিছে এই পিঠাটোৰ নাম কি ময়ো ভালকৈ নাজানো মই ইয়াক আমি অৱশ্যে ইয়াক জলা পিঠা বুলি কিনে কওঁ যিহেতু ইয়াত জাল আৰু জ্বলা আৰু নিমখ থাকে যিহেতু ইয়াত চাউলটোত অলপ বৰা চাউল মিলা আছে বাবে দুটা দিলে অলপ লাগি ধৰে সেয়ে মই এটা এটা কৰিয়ে দিছোঁ এটা এটা কৰিয়ে দিলে অৱশ্যে মানে সময়খিনি অলপ বেছি লাগি যায় বহুত সময় লাগে এটা এটা কৰি বনাবলৈ দুটা তিনিটা দিলে ভাল হয় অলপ দেৰিকৈ হ'লেও আপোনালোক সকলোকে ভোগালী বিহুৰ ওলগ যাইছিলোঁ এইফালে মই মই বনাই আছোঁ মা চিঞৰিছে ভাল হৈছেনে বোলো আহা এবাৰ নিজেই চাই যোৱা আহি কওঁ মানে মা আহি পালোঁৱেই মই বোলো লোৱা চাই লোৱা মাৰ চেহেৰাটো অৱশ্যে নাহিলে ভালকৈ মায়ে ক'লে ময়ো এবাৰ বনাইছা মই বোলো লোৱা তুমিও এবাৰ বনাইছোৱা এইফালে এবাৰ মায়ে বনাবলৈ ধৰিলে মই বোলো বনোৱাচোন মই তোমাৰ ভিডিঅ' কৰোঁ এই পিঠাটোৰ সোৱাদটো আন পিঠাতকৈ অলপ বেলেগ কাৰণ ইয়াত লাইশাক আৰু লগতে আলু বইল দিয়া থাকে নতো অলপ সোৱাদটো বেলেগ হয় আমাৰ পাকঘৰত আকৌ চুলি মেলি আহিব নিদিয়ে মই চুলিখিনি ধুইছিলোঁ তেতিয়া আছিলে বাবে গামোচাকৈ মাৰি ল'লোঁ আৰু গামোচা খোলাই নাই পাহৰিয়ে গ'লে দিয়া একেবাৰে বনাই মেলি আজৰি হৈয়ে গামোচাখন খুলিম এইফালে ইমানতে এইফালে আমাৰ মোনক দেখি যেন মা বনাই আছে মই বোলো মা বনাই মেলি আজৰি হোৱাৰ পিছত মই বোলো দিয়াচোন ময়ো এটা টেষ্ট কৰি চাওঁ কেনেকুৱা নোহোৱা হৈছে খাবলৈ কিন্তু টেষ্টিয়ে আছিলে নিজে বনোৱাতো নিজে বনোৱাৰ মানে নিজে বনাইছোঁ যেতিয়া নিজৰ তাৰিখটো নিজে কৰিব লাগিব ন বেলেগে নকৰিলেও কি হ'ব কোনে কোনে বাৰু এই পিঠাটো বনাই খাই পাইছে এবাৰ জনাবচোন কমেণ্ট কৰি আজিলৈ বুলি ইমানতে সামৰিলোঁ ভিডিঅ'টো যদি ভাল লাগিলে তেন্তে লাইক শ্বেয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বুলি ইমানতে সামৰিলোঁ বাই